বহুত দিনৰ মূৰত চিৰিয়াখানালৈ আহিছোঁ, বহুত সৰুতে আহিছিলোঁ, আজি আকৌ এবাৰ আহিছোঁ কিবা কিবি জন্তু চাবলৈ। আৰু বয়স দেখাওঁ কি কি আছে নাই, আগৰ আৰু এতিয়াৰ বৰ্তমান ডিফাৰেঞ্চ কিবা কিবি পাওঁ নেকি, এনে একবাৰ এক্সপ্ল'ৰ কৰি আহোঁ আহক। ৰাছেল ভাইপাৰ বিষাক্ত সাপ যে আমাৰ অসমত বহুত মানুহ মৰিছে এডালৰ কামোৰত। So this is guide to Assam State Zoo আৰু ইয়াত দেখুওৱা মতে প্ৰায় 40 বিধ জীৱ জন্তু আছে। হলৌ বান্দৰৰ পৰা আৰম্ভ কৰি একদম লাষ্টলৈ হেন্দুৰীয়া বান্দৰত শেষ হৈছে নাম্বাৰ 40টো। এইবিলাক ডিফাৰেণ্ট লোকেশ্যনত এইবিলাক বাঘ সিংহবিলাক ৰখা হৈছে। এই গাইড মতে ফ'ল' কৰিলে আপোনালোকে গোটেই চিৰিয়াখানা সুন্দৰকৈ চাব পাৰিব। চিৰিয়াখানা চাব আহি সন্ধিয়া লাগি গ'ল আৰু এতিয়া যাবলৈ ওলাইছোঁ। ভাল লাগিলে বহুত নম্বৰত দেখাবলৈ আৰু বেবি ফিল হ'ল নিজকে অলপ। আহিব।